নমস্কাৰ বন্ধু বান্ধৱীসকল, এই ভিডিঅ' কেৱল শিক্ষাৰ উদ্দেশ্যৰ কাৰণে বনোৱা হৈছে। আমাৰ উদ্দেশ্য কেৱল শিক্ষা বঢ়োৱা, নজনা কথা জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। চেনেলটোত নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। এক নম্বৰ প্ৰশ্নটো হ'ব, কেনেকুৱা ছোৱালীয়ে সম্পূৰ্ণভাৱে লেংটা হৈ চুদন খাব বিচাৰে? ইয়াৰ উত্তৰটো হ'ব, বিয়া হোৱা মহিলাই সম্পূৰ্ণভাৱে লেংটা হৈ চুদন খাব বিচাৰে। দুই নম্বৰ প্ৰশ্নটো হ'ব, কেনেকৈ চুদিলে ওখ ছোৱালীয়ে বহুত মজা পায়? ইয়াৰ উত্তৰটো হ'ব, বিছনাত শুৱাই ভৰি দুটা দাঙি চুদিলে বেছি ভাল পায়। তিনি নম্বৰ প্ৰশ্নটো হ'ব, ক্ষীণ ছোৱালীবোৰক মিলন কৰি কিয় বেছি ভাল লাগে? ইয়াৰ উত্তৰটো হ'ব, ক্ষীণ ছোৱালীৰ বোজখন সোনকালে বহল নহয় বাবে মিলন কৰি বেছি ভাল লাগে। চাৰি নম্বৰ প্ৰশ্নটো হ'ব, মিলন কৰি নোপোৱা ছোৱালীবোৰৰ বোজখন দেখিবলৈ কেনেকুৱা? ইয়াৰ উত্তৰটো হ'ব, মিলন কৰি নোপোৱা ছোৱালীৰ বোজখন দেখিবলৈ টাইট আৰু ফুটাটো একেবাৰে সৰু থাকে। পাঁচ নম্বৰ প্ৰশ্নটো হ'ব, সৰু দুদুৰ থকা ছোৱালীবোৰে চুদাৰ সময়ত কি কৰিব লাজ কৰে? ইয়াৰ উত্তৰটো হ'ব, পাছফালৰ পৰা চুদিব দিবলৈ লাজ কৰে। ছয় নম্বৰ প্ৰশ্নটো হ'ব, এজনী ছোৱালীয়ে চুদন খাইছে নাই কেনেকৈ ধৰিব পৰা যায়? ইয়াৰ উত্তৰটো হ'ব, দুদু ওলমি যায় আৰু পাছফালৰ অংগ ডাঙৰ হৈ যায়, তেতিয়াই গম পোৱা যায়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পালে লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেলটো অল কৰি দিব যাতে আহিব লগা ভিডিঅ'সমূহ আপুনি আগতীয়াকৈ পায়।